Hey guys, welcome back to my YouTube channel. Salok. Pura abla bota diya se dekhi se. Mane allo bota diya se. Aru etia jee tu bota ho din. Mane bhavishe ekhon sila banana. Aru apna logon ko dekhwa. Aru aji uruao. Salok. Sila banana bolle kiki levo salok potha mute. Dekhi se abla kagos mane abla kagos mane ghote uthoni kari kari thori se nake koi. Aru etu se etta guli edom. Aru etu se atha. Aru edal se iskel. Aru abla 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 abla. Mukhte etia bhito tu. Aram bhoke bolle aru ase patoi kagos aru etia bona aru apnalokku dekhwa aru bota diase salo olop olop dise uthonike uam okoman mane pisot jeta olop hoke bota dibo tita uam gutike bol ajir video tu arambho koru prothom mane moy salo iman bhal hone moy silabona manu no iman dam moda ase pura bonam mane salo prothom re enake koilobo laibo apnalok hikao pa etalke mu gyan tu ha nai sila mu nije na janu bhal hone muthote bhulole apnalok kobot olot comment koi aji muthote Uram Uram Silaa. Uram. But from the Eneke one amble is a lot. A foundation, a human Eneke at John Quadim, John Quailoi. Yat Eneke Pasqua di Bolivo. Okay, Batagas con, it Eneke Quilo Bolivo. Eneke Mane, Homan to Silaa Bolivo to Boston. Silaa. Hello, Econetia, Sop Palle Homan Woman, Ethan Sad of Palle, Dick Posto, Posto Master, Sop Mane Homan, Aretia, Tigo de Salo, Etia, Italy, Yalice, Geoffrey, Aru E. Geoffrey, Hokes, Silovole. Potomotes, Halok. আপনালকে এনেকা দুডাল বনাই লব এনেকা একদম এডাল লৈছে পুরা লিক লিক একদম মানে পুরা এনেকা এনেকা হেলুক পেলু হব লাগিব তার পিছত এল লৈছে এখন মানে এটু বস্তুটো এটু এনেকে কই ইয়াত লগাব লাগিব তার পিছত Aru guys, silakhanor kam pray 80% hoy gose aru 20% kam ase silak pura adam ho gose dhenu senu logai lagise eru dekhise eru bezi aru eral hose khutta mane guli aru eru at bhayalo bolibo eble eble ei Oh, it'll have my old salok. It'll lay there. If you see, I will leave a woman. Hi, Sabral Casalok, and I don't sell what the call is. It'll go to the call. It'll at Logale Bolivo. Yat Manel Nestal Logale Bolivo. I'll be forever dated to Rosida Logalsu. If I ever Taribogane, I'll be a Nest Logalsu. It ya. আৰু এইখন সিলা চাই লক পা 99% হৈছে কি মানে 1% ইয়াত লাগিব 1% ইয়াত লাগিব তাৰছত অকমান হেতু লাগিব এটা চাই লক হৈছে কি অলপ বাকি অলপ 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 আৰু ইয়াতটা লগাই লৈ এনেকা হেই জন খায় এইবিলাক চাই লক দেখিছে এইবিলাক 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 মানে হেই কৰি আছে এইবিলাক সব জয়েন দিলো তাৰছত ইয়াত লগাও আৰু ৰছিল তাৰছত ওয়াও আৰু গাইস আমাৰ হৈ গল সিলা হাজু চাই লক এখন সিলা চাই লক পুৰা আৰু ইবলাক হেইবলাক চালক কিমান দিগল দিগল চালক ইবলাক মজা আৰু এতিয়া এখন হ'ব উৰুয়া চালক আৰু এতিয়া এখন হ'ব উৰুয়া একদম আ গুলি আছে দুটা গুলি যিমান উপজায় মুঠতে ইমানটো লৈ এখন আজি উৱা বলে চেষ্টা কৰিম আৰু বলক তেতিয়া হলে আজি সিলাখন পঠাত গৈ উৰুৱাংগে আৰু গাইস এতিয়া ৰষ্টজি বান্ধি লোৱা হৈছে আৰু চালক বটাটো দিছে মানে সিলাখন যদি এটালকে চ্যানেলটো সাবস্ক্রাইব কৰা নাই তেতিয়া চ্যানেলটো সাবস্ক্রাইব কৰি ঘণ্টাটো দবাই দিব আৰু এখন আছে সিলা পুৰা বান্ধি থকা আছে ইয়াত চালক পুৰা হেই কৰি থৈ আছে আৰু ৰোডটো পুৰা দিছে আৰু বটা হৰি আছে তেনেকে মানে বেছি বটা দিলে সিলাখন নিজেন যে হৈ যায় আৰু এটা গুলিটো লগা দুটা গুলি একদম যিমান উপলে যায় চাই থাকক মজা লাগি যাব এটা বাটিকা আগত সিলা উৰা মাজি এইখন চাই লওক সিলা
হব এই রে এই রে র র র দুই বলে গুলটুকে হৈ পইছে ন অ হাই খন আমা সিলা চাই লক বৰ্তমান উই বলে লৈছে ও ও ও ও ও ও ও চাই ল হৈ খন আপোনালোকে দেখিছেন না ৰখা আৰু এই খন হৈছে সিলা চাই লক আৰু গাইস এটা আমাৰ সিলা খন ল্যান্ডিং হৈ গল মানে সিলা খন হৈ কি পই গল এটা যাও সিলা খন হৈ কোনগে চলো সিলা সিলা হৈ কি বহুত আটট গল মানে বটা টুপা হৈছে বটাটো জেন জেন দিছে ন সিলা কেছো হৈছে ওই এটা গুলিটো লাহে লাহে হামুই হামুই আইতা আৰু এইখন চালক চিলা পুৰা ইয়াত লেণ্ডিং হৈছে উই চিলা বিদ্যা কৈছোঁ জীৱনৰ প্ৰথমবাৰ চিলাম নাচ বহুত মোৰ হিচাপত যথেষ্ট কণ হৈছে ছাকচেছ ছাকচেছ আৰু এটা গুলি আছে এটা গুলি সেইটো হেৰি হৈছে আৰু এটা গুলি হৈছে এখন চিলা একো হোৱা নাই বৰ্তমানলৈকে চালক অকণমানো ক'তো দাগ অকণমান লগা নাই আকৌ এতিয়া ওৱাম চব জাপিকৈ আকৌ ওৱাম আৰু এতিয়া চাই লওক এডাল পুৰা হেৰি কৰি থকা হৈছে একদম হৈ তালকৈ আছে চিলাখন দেখিছে একদম তালকৈ এডাল পুৰা এতিয়া পকাই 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 লৈ যাব লাগিব তাৰপিছত আকৌ উৰাব লাগিব গম পাইছে নাই এতিয়া পকাই লওঁ তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ আৰু গাইছ ৰছী চচী সামৰি হোৱাৰ পিছত আকৌ এতিয়া চিলাখন উৰুৱাবলৈ লৈছোঁ চাই লওক এনেকৈ মানে এটা ধৰি থাকিবলৈ এটা পুৰা টানিব লাগিব আৰু গাইছ এইখন চাই লওক চিলা একদম লাহে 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 এক্সেলটো লগাই আছে মানে চিলাও লাহে লাহে উইছে আৰু এতিয়া চাই লওক আৰু এতিয়া উইবলৈ লৈছে আকাশত আৰু এতিয়া হৈ গ'ল আৰু এতিয়া ওপৰলৈ উঠি গ'ল এতিয়া এখন আৰু পটককৈ কেতিয়াও নপৰে এইটো চাই লওক এইটো দেখিছে এইটোতকৈ ওপৰলৈ গৈছে চিলাখন চাই লওক আৰু গৈহে আছে এখন আৰু এইটো গুলিটো কিমান আছে চাই লওক দেখিছে এইটো বেছি নাই আৰু এটা বেণ্ডিউ গুলি আছে এইটো দেখিছে দুটা চিলা চাওক আৰু গাইছ আমাৰ মিছন ছাকচেছ হৈ গ'ল মানে আমি যোনটো কাৰণে মানে চিলাখন বনাইছিলোঁ সেই কষ্টটোৰ ফল চাই লওক কষ্টৰ ফল আকাশত উৰি আছে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাওক চিলা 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 মই তোৰ আকাশৰে উৰি উৰি আৰু গাইছ আপোনালোকে চাব পাৰে চিলাখন এতিয়া লেণ্ডিং হৈছে ওৱান ডি চি ফিল্ডত যেন তেন উঠি গৈছে আকৌ আৰু গাইছ এইখন উঠিছে হয় কিন্তু আকৌ তললৈ এতিয়া আহি আছে বৰ্তমান চাই লওক আকৌ ওৱান ডি চি ৰোড পৰিবগৈ এতিয়া মানে বতৰ বেয়া কাৰণে হৈছে এইটো গম পাইছেনে বতাহটো যেন ইতেই নিমাৰি দিয়ে নহয় সেইকাৰণে ওৱান ডি চিত পৰিবগৈ আৰু ওৱান ডি চি ক'ত পৰে এতিয়া আকৌ বিচাৰি যাব লাগিব এইখন মানে চাই লওক পূৰা একদম আহিছে কৈছোঁ নহয় পৰিলে এইডোখৰতে পৰিলে চাই লওক আৰু গাইছ আমাৰ চিলাখন দৌতৰ মানে বতৰ বেয়া কাৰণে পৰি গ'ল ওৱান ডি চিটোৰ ভিতৰত এতিয়া আৰু এতিয়া গৈ আছোঁ আনিবলৈ গাইছ আমাৰ চিলাখন এটা ওৱান ডি চি মানুহ এজনে লৈ লৈ আহি আছে আপোনালোকক দেখুৱাওক চাব ৰ'ব পূৰা আনি আছে আৰু এইখন আমাৰ চিলাখন চাই লওক এইখন চিলাখন এইজন ছাৰে দিছে চাই লওক একদম বহুত ভাল ছাৰ এইফালৰ পৰা দিছে আৰু গাইছ এইখন আমাৰ হৈছে চিলা চাই লওক মানে গোটেইখন এখন টিটিকৈ অৱস্থা নাই গোটেইখন টিটি অৱস্থা নাই এখন চাই লওক আৰু আজিলৈ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো চাই ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক কমেণ্ট চাই সকলো কৰি দিয়ক আৰু আজিলৈ পাই লগ পাম অন্য এটা ভিডিঅ'ত চাই লওক চিলা গোটেইখন মানে তিতিলে আৰু এখন ফাটি গ'ল চাই লওক মানে সেই ওৱান ডি চিটোত পোৱা দেখিয়ে হৈছে নহবা নহ'ল তেনে এখন আৰু ছাৰ এজনে দিলেহি আপোনালোকে দেখিলে
আৰু আজিলে ভিডিওটো ইমান আজিলে পাই অবহেকত আমাৰ শিলাখনৰ অৱস্থা এনেকুৱা হৈ গ'ল এনেকুৱা মানে এনেকুৱা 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 চালক এটা ৰছী এনেকুৱা হৈ গ'ল এনেকুৱা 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 এইবিলাক সব ফাটি গৈছে এইবিলাক এইবিলাক ফাটি গৈছে এইফালে ফাটি গৈছে ফাটি গৈছে।